ঈশ্বর পরম বিষ্ণু শশীরানন্দ বিগ্রহ অনাদির ধীর গোবিন্দে সর্বকারণ কারণ। আজি মোৰ পৰম সৌভাগ্য লক্ষ্মী নাৰায়ণ দুয়োকে একেলগে লভিলো দৰ্শন। হে প্ৰভু নাৰায়ণ, হে পৰম কৰুণাময় জগত জননী, উভয়ৰে চৰণতে নিখিল নাৰদৰে শত সহস্ৰ কৌটি প্ৰণাম। প্ৰভু, তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি চিত্ত হলো। নাৰায়ণ। কিন্তু দেৱঋষি প্ৰভু, অকস্মাতে বৈকুণ্ঠলৈ অহাৰ কাৰণ জানিব পাৰোনে? নাৰায়ণ। প্ৰভু, দেৱঋষি উদ্দেশ্য মাথো এটাই, লক্ষ্মী নাৰায়ণৰ যুগল চৰণ দৰ্শন কৰাই নিখিল নাৰদৰ পৰম উদ্দেশ্য। কিন্তু প্ৰভু, কিন্তু বুলি ৰলা কিয় দেৱঋষি? প্ৰকাশ কৰা মনৰ অভিলাষ। অন্তৰ্যামী তুমি নাৰায়ণ আৰু সৃষ্টি স্থিতি প্ৰলয়ৰ তুমি গৰাকী, তথাপিতো আকৌ নিখিল নাৰদক দিছা যেতিয়া কবই লাগিব। প্ৰভু, প্ৰভু, সেই দুৰ্জনৰ অত্যাচাৰতে ধৰি দিয়া যে মিয়মান হৈ অহনিশে তোমাৰে সেবিছে চৰণে। হে প্ৰভু দয়াময়, সেই দুৰ্জনৰ বিনাশ কেতিয়া চিন্তা কৰিবা প্ৰভু? তাৰ বাবে নকৰিবা অলপ সংশয়। নাৰায়ণ। শীঘ্ৰেই আমি সেই দুষ্ট দুৰাচাৰক পতন ঘটাই এই পশুমতে থাপিম ধৰ্ম। প্ৰভু, এই কাৰ্যত তুমিও মোক সহায় কৰিব লাগিব। প্ৰভু এইবাৰতো বিশ্বত নতুন লীলাৰ সূচনা কৰিব খুজিছে। নাৰায়ণ। তুমি বৰ চতুৰ দেৱঋষি। চালনা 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 কৰি নিশ্চয় চালনত পাৰ্গত, এই কথা মই আগেই বুজিব লাগিছিল। কিন্তু জনাৰ্দন, সৃষ্টিৰ আদি অন্ত বুজিবৰ শক্তি কম মোৰ একেবাৰে অভাৱ। সকলো চলিছে আপোনাৰ ইংগিততে। আপোনাৰ সেই ইংগিতৰ শিক্ষাখন দিলেহে মই আপোনাৰ নতচাৰ কৰিব পাৰিম। প্ৰভু, পিছে প্ৰভু, তব ৰাতুল চৰণত পুনশ্চ প্ৰণিপাত জনাই দাসে মই মাগিছোঁ বিদায়। ঈশ্বৰ পৰম বিষ্ণু শশীৰানন্দ বিগ্ৰহ অনাদিৰ ধীৰ গোবিন্দে সৰ্বকারণ কারণ। সর্বকারণ কারণ সর্বকারণ কারণ সর্বকারণ কারণ। ওম বিশ্বরূপস্য ভাগ্যশ্রী পদ্মে পদ্মালয়ে শুভে सर्विद्या महिमानु देवी महालक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते नमस्तुते नमस्तुते।
महालक्ष्मी नमस्ते महालक्ष्मी नमस्ते नारायण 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 शांतकारा भुजगाशयना पद्मनाभं सुरेशा विश्वधारां गगनसदृशां मेघवर्णां शुभंगा नारायण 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 लक्ष्मीकान्तां कमलनयनां लक्ष्मीकान्तां कमलनयनां योगिर्भिधान वंदे विष्णु भव भयहरणं सर्वलोके कनाथं नारायण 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 জোয়া দেবঋষি বলা দেবী আমিও যাও নিষ্কর্তব্যতে খাওয়া গ্রহণ